আজিৰ এই ভিডিঅ'টোত সকলো ল'ৰা ছোৱালীৰ বাবে অতি প্ৰয়োজনীয় অসমীয়া বাক্য ৰচনা কেইটামানৰ বিষয়ে আমি আলোচনা কৰিম। ইয়াৰ আগতে পাৰ্ট ওৱান আৰু পাৰ্ট টুত কেইটামান বাক্য ৰচনা কৰা দিয়া হৈছে, যদিহে তোমালোকক লিংকটো লাগে আমাক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা, আমি দি দিম। আমি প্ৰথমতে 101 নম্বৰটো চাম, চুটি। বিক্ৰমৰ স্কেলপাত বহুত চুটি। আৰু নেক্সট দিয়া আছে 102 নম্বৰত গাঁও, গড় ওপৰত চন্দ্ৰবিন্দু। আমাৰ গাঁৱত নতুনকৈ এটা পুথিভঁৰাল স্থাপন কৰিছে। আৰু নেক্সট দি আছে 103 নম্বৰ দি আছে পটুৰ ওপৰত চন্দ্ৰবিন্দু আছে। মই মাজে সময়ে গান গাওঁ। আৰু নেক্সট 104 নম্বৰ গড়। আমাৰ দেশৰ মানুহৰ গড় আই কম। নেক্সট 105 নম্বৰ গড়, ইয়াত চন্দ্ৰবিন্দু আছে। অসমৰ এশিঙীয়া গড় পৃথিৱী বিখ্যাত। নেক্সট দি আছে 106 নম্বৰ মনে প্ৰাণে। মনে প্ৰাণে আমি আমাৰ দেশক ভাল পাওঁ। আৰু নেক্সট 107 নম্বৰ শয়নে সপোনে। আমি দিল্লীলৈ যোৱাৰ আগদিনা শয়নে সপোনে লালকিল্লা দেখা পাইছিলোঁ। নেক্সট 108 নম্বৰ আকাশী পথ। উৰাজাহাজ আকাশী পথেৰে গতি কৰে। নেক্সট 109 নম্বৰ অদম্য ইচ্ছা। অদম্য ইচ্ছা আৰু সাহস থাকিলে অসম্ভৱ কামটোকো সম্ভৱ কৰি তুলিব পাৰি। আৰু নেক্সট দিয়া আছে 110 নম্বৰ বিনিময়। বিল মেলাত বিনিময় প্ৰথাৰ দ্বাৰা বস্তু আদান প্ৰদান কৰা হয়। আৰু নেক্সট দিয়া আছে 111 নম্বৰ চহকী। বিক্ৰম চহকী ঘৰৰ ল'ৰা যদিও অহংকাৰী নহয়। আৰু নেক্সট 112 নম্বৰ খামি জামি। অত্যাধিক ভিৰৰ মাজতো খামি জামি বহুত কষ্ট কৰি বাছৰ টিকটটো পালোঁ। নেক্সট 113 নম্বৰ পিছে পৰে। বাকীৰ হিচাপখিনি পিছে পৰে কেতিয়াবা কৰিব বুলি কৈ গ্ৰাহকজন গুচি গ'ল। নেক্সট 114 নম্বৰ কওঁ নকওঁ। কওঁ নকওঁকৈ ধ্ৰুৱই সকলোখিনি কথা ৰাইজক বিস্তৃতভাৱে ক'লে। নেক্সট 115 নম্বৰ জান জুৰি। জান জুৰি কেইটা থকাৰ বাবে ঠাইখিনিলৈ বহুতো পৰ্যটক আহে। নেক্সট 116 নম্বৰ কাণ থিয়। কাণ থিয় কৰি বেলেগৰ কথা শুনি থকাটো বেয়া অভ্যাস। নেক্সট 117 নম্বৰ ধন সোণ। বিক্ৰমতৰ ঘৰত থকা সকলো ধন সোণ কোনোবাই লৈ গ'ল। নেক্সট 118 নম্বৰ খা খবৰ। মোমায়েকৰ খা খবৰ ল'বলৈ ধ্ৰুৱহঁত গুৱাহাটীলৈ গ'ল। নেক্সট 119 নম্বৰ অপব্যয়। জ্ঞানী লোকে কেতিয়াও সময়ৰ অপব্যয় নকৰে। নেক্সট 120 নম্বৰ হাতে কামে। সকলোৱে হাতে কামে লাগি কৰিলে কম সময়ৰ ভিতৰতে দলংখন সম্পূৰ্ণ হ'ব। নেক্সট 121 নম্বৰ নিয়ম শৃংখলা। নিয়ম শৃংখলা মানি চলাটো সফল জীৱনৰ এটি আধাৰ। নেক্সট 122 নম্বৰ দিনে নিশাই। দিনে নিশাই অশেষ কষ্ট কৰি ধুবাই যি এখন নতুন গাড়ী কিনিছে। নেক্সট 123 নম্বৰ খেতি বাতি। খেতি বাতি কৰিলে বিক্ৰমে পৰিয়ালটো পোহপাল দি আছে। নেক্সট 124 নম্বৰ আনন্দ উল্লাহ। আনন্দ উল্লাহেৰে সকলোৱে মিলি বিক্ৰমৰ জন্মদিনটো পালন কৰিলে। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, লগতে কাষত থকা ঘণ্টা বুটামটো টিপি দিবলৈ নাপাহৰিবা। নেক্সট দি আছে 125 নম্বৰ ডাঙৰ দীঘল। মাকৰ মৃত্যুৰ পিছত মাহীমাকে বহু কষ্ট কৰি ছোৱালীজনীক ডাঙৰ দীঘল কৰিছে। নেক্সট 126 নম্বৰ সুখ সমৃদ্ধি। সুখ সমৃদ্ধিৰে ভৰা এটা জীৱন সকলোৰে কাম্য। নেক্সট 127 নম্বৰ সৎ ব্যৱহাৰ। আমি আমাৰ বুদ্ধিবোৰৰ সৎ ব্যৱহাৰ কৰিব লাগে। নেক্সট 128 নম্বৰ মিচিকিয়াই। বিক্ৰমে কৰা প্ৰশ্নটোৰ উত্তৰ ধ্ৰুৱই মিচিকিয়াই হাঁহি দিলে। নেক্সট 129 নম্বৰ পুৰণি। কিতাপখন বহুত জানিবলগীয়া কথা আছে কিন্তু কিতাপখন বহুত পুৰণি। নেক্সট 130 নম্বৰ ধন্যবাদ। বিপদত কৰা সহায়ৰ বাবে ধ্ৰুৱই বিক্ৰমক অশেষ ধন্যবাদ জনালে। নেক্সট 131 নম্বৰ সাহিত্য। অসমীয়া সাহিত্য জগতত লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ অৱদান অপৰিসীম। নেক্সট 132 নম্বৰ যুগে যুগে। যুগে যুগে ধৰ্ম ৰক্ষাৰ বাবে একো একোজন মহাপুৰুষৰ আৱিৰ্ভাৱ হয়। নেক্সট 133 নম্বৰ ক্ষুদ্ৰ। অণুজীৱবোৰ ইমানেই ক্ষুদ্ৰ যে কেৱল অণুবীক্ষণ যন্ত্ৰৰ সহায়তহে দেখা যায়। নেক্সট 136 নম্বৰ আনুষ্ঠানিক।
আনুষ্ঠানিকভাৱে পতা সভাখনত বহুতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিল। নেক্সট 135 নম্বৰ গতিপথ। গ্ৰহ নক্ষত্ৰবোৰে নিজৰ নিজৰ গতিপথেৰে গতি কৰি থাকে। নেক্সট 137 নম্বৰ প্ৰচেষ্টা। কৰ্মত একান্ত প্ৰচেষ্টা থাকিলে সফল কাম হ'ব পাৰি। নেক্সট 137 নম্বৰ প্ৰশংসা। মেট্ৰিক পৰীক্ষাত ভাল ফল দেখুওৱাৰ বাবে সকলোৱে বিক্ৰমক প্ৰশংসা কৰিছিল। নেক্সট 138 নম্বৰ বাৰ। বাৰ মানে হৈছে সপ্তাহৰ বাৰ। বুধবাৰে আমি মামাহঁতৰ ঘৰলৈ যাম। নেক্সট 139 নম্বৰ বাৰ। বাৰ মানে হৈছে সংখ্যা। আমাৰ শ্ৰেণীকোঠাটোত 12 জন ল'ৰা আছে। নেক্সট 140 নম্বৰ পাৰ। পাৰ মানে হৈছে নদীৰ পাৰ। বনভোজলৈ যাওঁতে আমি নদীৰ পাৰত খানা খাইছিলোঁ। নেক্সট 141 নম্বৰ পাৰ। পাৰ হৈছে চৰাই। আমাৰ ঘৰত 2 যোৰ পোহনীয়া পাৰ চৰাই আছে। নেক্সট 142 নম্বৰ টকা। টকা মানে হৈছে টকা পইচা। নিয়মমতে টকা পইচা খৰচ কৰিব লাগে। নেক্সট 143 নম্বৰ টকা। টকা মানে হৈছে বাঁহৰ এবিধ বাদ্য। বহাগ বিহুত টকাৰ শব্দ শুনিবলৈ পোৱা যায়। নেক্সট 144 নম্বৰ আওহতীয়া। টিকট কাউণ্টাৰটো আওহতীয়া ঠাইত অৱস্থিত। নেক্সট 145 নম্বৰ সন্তৰ্পণে। কোনেও গম নোপোৱাকৈ অতি সন্তৰ্পণে ৰক্তিমে কামটো সম্পূৰ্ণ কৰিছিল। নেক্সট 146 নম্বৰ লানি নিচিগা। নতুন বছৰত ভগৱানৰ আশীষ বিচাৰি মন্দিৰত ভক্তিৰ লানি নিচিগা ভিৰ লাগিছে। নেক্সট 147 নম্বৰ অন্যমনস্ক। অন্যমনস্ক হৈ পঢ়া শুনা কৰিব নালাগে। নেক্সট 148 নম্বৰ অমুক। পৰিশ্ৰমে জীৱনৰ সফলতাৰ অমুক অস্ত্ৰ। নেক্সট 149 নম্বৰ উশৃংখল। উশৃংখল জনতা দাবালনৰ দৰে। নেক্সট 150 নম্বৰ দাবালন। দাবালন সৃষ্টি কৰাৰ কাৰণে ফিৰিঙতি এটাই যথেষ্ট।